নমস্কাৰ বন্ধুসকল, মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকে মোৰ থাম্বনেলখন দেখি ভাবিছে যে জোনমণি ৰাভাৰ দুটা মোবাইল উদ্ধাৰ হৈছে। হয়, আপোনালোকে ঠিকেই শুনিছে যে জোনমণি ৰাভাৰ দুটা মোবাইল ইতিমধ্যে উদ্ধাৰ হৈছে, আৰু লগতে এপাত জোতা আপোনালোকে সেইপাত জোতা আপোনালোকে ভিডিঅ'ত হয়তো জোনমণি ৰাভাৰ যেতিয়া আপোনাৰ এক্সিডেণ্ট হৈছিলে তেতিয়া আপোনালোকে হয়তো সেই জোতাপাত লক্ষ্য কৰিছিলে, আৰু সেই জোতাপাতৰ মালিককো ইতিমধ্যে ধৰা পেলোৱা হৈছে আৰু সোনকালে গ্ৰেপ্তাৰ কৰা হ'ব। আচলতে কথাটো এনেকুৱা ধৰণৰ বন্ধুসকল, আমি এতিয়া বৰ্তমান সময়ত সকলোৱে জোনমণি ৰাভাৰ ন্যায়ৰ কাৰণে আমি উঠি পৰি লাগিছোঁ, সকলোৱে আমি মাত মাতিছোঁ। যেনেকৈ হওক, মোৰ ভিডিঅ'ৰ জৰিয়তে হ'লেও মই মানে মানুহ ৰাইজৰ আগত জনাই আছোঁ, বা তেনেকৈ সকলোৱে চেষ্টা কৰি আছে, আপোনালোকেও চেষ্টা কৰি আছে, আমি সকলোৱে দেখিছোঁ। আৰু কথাটো এনেকুৱা হ'ল যে জোনমণি ৰাভাৰ দুটা মোবাইল উদ্ধাৰ হ'ল আৰু এপাত জোতা। আচলতে যদি জোনমণি ৰাভাৰ সেই যদি মোবাইল দুটা যদি উদ্ধাৰ হ'লহেঁতেন, তাত মানে বহুতখিনি মানে তথ্য উদ্ধাৰ মানে পোৱা গ'লহেঁতেন। বহুতো মানে কোন ধৰি লওক ফোন কল, কাৰ লগত লাষ্ট কল কৰিছিলে, কি কথা পাতিছিলে, বা যদি কাৰোবাৰ লগত ভিডিঅ' কলিং কৰিছিলে, সেইখিনি তথ্য পোৱা গ'লহেঁতেন। কিন্তু এক্সিডেণ্ট কৰাৰ পাছত যিজনে এক্সিডেণ্টটো কৰিলে, যিজনে মাৰ্ডাৰ কৰিলে, হয়তো সেইজনেই মোবাইল দুটা গায়ব কৰি দিলে, নাইকিয়া কৰি দিলে। নহ'লে যদি এক্সিডেণ্টটো হৈ যোৱাৰ পিছত হয়তো বেলেগ কোনোবাই যদি পাইছিলে জেগাত, যদি আহি চোৱাৰ নিচিনা যদি কোনোবা মানুহ থাকে হয়তো তেওঁলোকেও লৈ যাব পাৰে। কিন্তু মোৰ মতে এইটো পূৰা সম্পূৰ্ণ যিজনে মাৰ্ডাৰ কৰিছে তেওঁ এই মোবাইল দুটা লৈ গ'ল, আৰু যিপাত জোতা আৰু সেইজনো লগতেই আছিলে, তেওঁ জোতাপাত হয়তো থাকি গ'ল মানে ধলি খলি কোবত। আৰু যদি ভালকৈ যদি এই মোবাইল দুটা যদি উদ্ধাৰৰ ক্ষেত্ৰত যদি লাগিলেহেঁতেন, আৰু আজি জোনমণি ৰাভাই হয়তো ন্যায় পালেহেঁতেন এই মোবাইল দুটাৰ জৰিয়তে, বহুতখিনি মানে আগবাঢ়িলেহেঁতেন। আৰু সেই জোতাপাত যদি জোতাপাতৰ মেইন মালিকক যদি উদ্ধাৰ কৰিবলৈ চেষ্টা চলোৱাহেঁতেন, মানে আমি দেখিবলৈ পাইছোঁ ন, আমি CID যিখন আমি ছনি টিভিত আহিছিলে, CID হওক, ক্ৰাইম পেট্ৰল হওক, তাত আমি দেখোঁ যে এপাত জোতা নালাগে, এডোখৰ যদি নখো পায় নহয় যে এক্সিডেণ্ট প্লেছত, এডোখৰ যদি নখ বা চুলি এডাল বাল এডালো পায়, কিন্তু আৰক্ষীয়ে মানে মানে সেইবিলাক মানে CIDয়ে মানে তদন্ত কৰি উলিয়াই পেলায়, মানে কাৰ চুলি হয় বা কাৰ জোতা হয় এনেকৈ মানে উলিয়াই পেলায়। কিন্তু এইখিনি যদি ভালকৈ কৰিলেহেঁতেন, আজি যদি এইবিলাক সকলো যদি পৰীক্ষা চৰি পৰীক্ষা নিৰীক্ষা ভালকৈ কৰা হ'লহেঁতেন, জোতা কি কথা জোতাপাতৰ জৰিয়তেও মানে অপৰাধী ধৰিব ধৰা পেলাব পাৰিলেহেঁতেন, আৰু সেই মোবাইল দুটা থকাহেঁতেনো বহুতখিনি মানে কেছখন আগবাঢ়িলেহেঁতেন। কিন্তু আজিলৈকে সেইবিলাক নোহোৱা নহ'লেই মানে, আৰু দেখাদেখিতো কেছটো ওলাইয়ে আছে। এই কেছটো সম্পূৰ্ণ এটা মাৰ্ডাৰ কেছ, আৰু কোনে কোনে তাত জড়িত আছে মানে 60-70% 80% তাত গোটেই কথাখিনি ওলাই আছে। কিন্তু আজিলৈকে শাস্তি মানে কোনো এজনে নাপালে, আৰু জোনমণিয়ে ন্যায় নাপায়গৈ গম পাই গ'লোঁ। কাৰণ জোনমণি লাহেকৈ ভিডিঅ' মানে জোনমণিৰ ওপৰত একো নাইকিয়াই হৈ গ'ল, আমি যিমানখিনি পাৰোঁ বনাই আছোঁ যাতে তাই সোনকালে ন্যায়টো কওক। গতিকে সকলোখিনি ইউটিউবাৰে এনেকৈ কষ্ট কৰি আছে, জোনমণি ৰাভাৰ ন্যায়ৰ ক্ষেত্ৰত এনেকৈ মাত মাতিবলগীয়া হৈছে। আৰু থাম্বনেলখন যে এনেকৈ বনাবলগীয়া হৈছে সেইটো আপোনালোকে ভুল নুবুজিব, কাৰণ থাম্বনেলখন নহ'লে আপোনালোকে ক্লিক নকৰে কাৰণে এই বস্তুটো থাম্বনেলখন এনেকৈ বনাবলগীয়া হৈছে, যাতে ভিডিঅ'টো আপোনালোকে চাওক মই কোৱা কথাখিনি হয় নহয়। যদি সেই মোবাইল দুটা আজি পোৱা হ'লহেঁতেন, কল দিতে চলিয়াই উলিওৱাহেঁতেন, মানে বহুতখিনি মানে তদন্ত হ'লহেঁতেন, আগবাঢ়িলেহেঁতেন। আৰু সেই জোতাপাত তেনেকৈ থাকি গ'ল, কিন্তু জোতাপাতৰ জৰিয়তেও মানুহে অপৰাধী ধৰোঁ বুলিলে উলিয়াব পাৰে, মানে যদি সেইটো কৰিলেহেঁতেন, মানে CIDবিলাকে এইবিলাক কাম কৰে আৰু CIDবিলাকে উলিয়াব পাৰিলেহেঁতেন। কিন্তু আজিলৈকে সেইবিলাক উদ্ধাৰ নহ'ল, বা যি কি নহওক আৰু উপায় নাই, কি কৰিব, আমি আৰু কথা ক'বহে পাৰোঁ, আলোচনা কৰিবহে পাৰোঁ। গতিকে বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা বোলে আপোনালোকে জনাব, তাকে মানে ক'বৰ বাবে মই ভিডিঅ'টো বনালোঁ। কি ক'ম আৰু, মানে বনায়ো আমনি লাগিছে একেখিনি কথাকে কৈ কৈ। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইবটো কৰিব, আপোনালোকে নকৰাকৈ নাথাকিব। তেতিয়াহ'লে লগ পাম এটা ভিডিঅ'ত। বাই বাই।